Hello, everyone. আজি আমি জানো ব্ৰিক্সৰ চামিট অলৰেডি হৈ গৈছে চ' ব্ৰিক্সৰ বেকগ্ৰাউণ্ডত আমি কিছুমান যিটো বেচিক বস্তু হয় আমাৰ আমি আজি ডিচকাছ কৰিম চ' আজি আমাৰ টপিক দ্য গ্ল'বেল চাউথ গ্ল'বেল চাউথ বুলিলে আমি কি বুজি পাওঁ আপোনালোকে নিউজ পেপাৰত চাব পাৰে গ্ল'বেল চাউথ গ্ল'বেল নৰ্থ এনেকুৱা টাৰ্মছ আহে চ' আজি আমি কি ডিচকাছ কৰিম গ্লোবেল চাউথ চ' কিছুমান চেলেঞ্জেছ অপৰচুনিটিছ এণ্ড নটেবল অৰ্গেনাইজেচন গ্ল'বেল চাউথ বুলি অৰ্গেনাইজেচন আছে গ্ল'বেল কিছুমান কান্ট্ৰিজ আছে কিছুমান ৰিজন আছে সেইকেইটা আমি আজি ডিচকাছ কৰিম রা রাশিয়ার রিপ্রেজেন্টেটিভ আসে ব্রিক্স তো কিছুক্ষণ কমেন্টস দিয়েছিল যে জি সেভেন কান্ট্রিজ যে মোস্টলি এই ডেভেলপড কান্ট্রিজর গ্রুপিং হয় সো জি সেভেন কান্ট্রিজর ডেভেলপড কাণট্রিজেকা আনইকুয়াল হয় আরেক ডমিনেট করব বিচার টু দা রেস্ট অফ দ্য ওয়ার্ল্ড বা দে ব্রিক্স এখন ব্রিক্সর গ্রুপিং নহয় বা গ্লোবাল সাউথ নহয় যে বেলেগ কাণ্ট্ৰিজবোৰক গতিকে এনেকা এটা ষ্টেটমেণ্ট দিছে যে ৱাইল ইন জি ভেন এভৰিবাদী লুক্স আপ টু দা ইউনাইটেড ষ্টেটছ বাট ইন ব্ৰিকেণ্ট ৱাজ ইকুৱেল টু আদাৰ্ছ আমি গম পাওঁ জি চেভেনত যিবোৰ ডেভেলপ্ড কাণ্ট্ৰিজ আছে তাৰ মাজত ইউনাইটেড ষ্টেটছো এটা ডাঙৰ কাণ্ট্ৰি হয় ডেভেলপড কাণ্ট্ৰি হয় গতিকে ইউনাইটেড ষ্টেটছৰ যথেষ্ট এটা ডমিনেটিং পজিচন আছে ইন দ্য জি ছেভেন কাণ্ট্ৰিজ বা যদি আমি চাওঁ ব্ৰিক্সত কোন কোন কাণ্ট্ৰিজ আছে আপোনালোকে গম পায় হয়নে আমাৰ আছে ৰাছিয়া চাইনা ব্ৰাজিল এণ্ড চাউথ আফ্ৰিকা আৰু ইণ্ডিয়া আমাৰ ব্ৰিক্সত মেম্বাৰ্চ হয় চ' ব্ৰিক্সত কিন্তু মেম্বাৰচ তেওঁলোক চবেই ইকুৱেল বুলি এই আমাৰ ৰিপ্ৰেজেণ্টেটিভ যোন ৰাছিয়াৰ পৰা আহিছে তেওঁ কৈছে আৰু এটা কথা যিটো আপোনালোকে ইয়াত চাব পাৰে ব্ৰিক্স চামিট যিটো হৈ গৈছে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এইটোৰ থিম কি আছিলে আউটকামছ এণ্ড ফিউচাৰ প্ৰচপেক্টছ গতিকে এইটো মনত ৰাখিব চ' আজিৰ আমি যিটো ডিচকাছ কৰিম সেইটো কিন্তু ব্ৰিক্সৰ ওপৰত নহয় বাট এজ এ হোল গ্ল'বেল চাউথ বুলিলে আমি কি বুজি পাওঁ অ'কে চ' ডিফাইনিং গ্ল'বেল চাউথ গ্ল'বেল চাউথ টাৰ্মটো কেতিয়া আহিছিলে কেতিয়া এমাৰ্জ হৈছিলে কেতিয়া এমাৰ্জ হৈছিলে আমাৰ মিড টুৱেণ্টি চেঞ্চুৰীত এতিয়া আপোনালোকে গম পায় নে মিড টুৱেণ্টি চেঞ্চুৰীত কি চলি আছিলে তেতিয়া ৱৰ্ল্ডত ক'ল্ড ৱাৰ কল্ড ৱাৰ চলি আছিলে আৰু আমি ক'ল্ড ৱাৰত দেখিছিলোঁ কেনেকৈ ডেভেলপড কাণ্ট্ৰিজবোৰ যিবোৰ লিষ্ট ডেভেলপ কাণ্ট্ৰিজ হয় তেওঁলোকক ইউজ কৰি আছিলে মানে তেওঁলোকক পন হিচাপে ৰাখি তেওঁলোকে কিন্তু মানে আগত নাথাকি তেওঁলোকে সেইবোৰ লিষ্ট ডেভেলপ কাণ্ট্ৰিজক আগত ৰাখি কি কৰিছিলে ক'ল্ড ৱাৰ চলাই থাকিছিলে হয়নে গতিকে তেতিয়া সেইটো সময়ত আমাৰ গ্ল'বেল চাউথ কনচেপ্টটো এমাৰ্জ হৈছে এমাৰ্জ ইন দ্য মিড নাইনটিন টুৱেণ্টি এইট চেঞ্চুৰী এজ এ ৱে টু কেটেগৰাইজ এণ্ড ডিষ্টিংগুইচ কাণ্ট্ৰিজ এণ্ড ৰিজন ডেট লেক ইন টাৰ্মছ অফ ইকনমিক ডেভেলপমেণ্ট ইকনমিক ডেভেলপমেণ্ট কিন্তু এইবোৰ কাণ্ট্ৰিজত কম হৈ আহিছিলে এণ্ড ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনো কিন্তু ইমান বেছি হোৱা নাছিলে এণ্ড টেকনলজিকেল এডভান্সমেণ্ট চ' এইকেইটা আপোনালোকে কিন্তু ফিচাৰ্ছ আছিলে অফ গ্ল'বেল চাউথ গ্ল'বেল চাউথ বুলিলে কোনবোৰ ৰিজনছ কোনবোৰ কাণ্ট্ৰিজ হয় বেচিকেলি দ'জ ৰিজনছ বা দ'জ কাণ্ট্ৰিজ লেক ইন ইকনমিক ডেভেলপমেণ্ট ইণ্ডাষ্ট্ৰিয়েলাইজেচন এণ্ড টেকন'লজিকেল এডভান্সমেণ্ট কম্পেয়াৰ্ড টু দ্য গ্ল'বেল নৰ্থ গতিকে গ্ল'বেল চাউথ যদি আপোনালোকে গম পাই যায় যে লিজ ডেভেলপ কাণ্ট্ৰিজ বা ডেভলপিং ইকনমিজ বুলি হয় যোনবোৰ টেকন'লজিকেলি এডভান্স নহয় ইমান বেছি চ' দে আৰ অপজিট দে আৰ অপজিট টু দ্য গ্ল'বেল নৰ্থ চ' গ্ল'বেল নৰ্থ কোন হয় গ্ল'বেল নৰ্থ আমাৰ ডেভেলপ্ড কাণ্ট্ৰিজবোৰ হয় যেনেকৈ ইউ এছ এ হৈ গ'ল আমাৰ কেনেডা হৈ গ'ল ইউ এছ হৈ গ'ল হয়নে চ' সেইবোৰ আমাৰ গ্ল'বেল নৰ্থ অ'কে

লেটিন আমেৰিকা লেটিন আমেৰিকা বেচিকেলি আমাৰ যিটো চাউথ আমেৰিকা এছিয়া এছিয়া আপোনালোকে অশ্বেনিয়া অনিয়া চ' অশ্বেনিয়াত কোনবোৰ কাণ্ট্ৰিজ আহে আমাৰ নিউজিলেণ্ড আহি যায় অষ্ট্ৰেলিয়া আহি যায় হয়নে চ' এছিয়াত আপোনালোকে গম পাইছে মালয়েছিয়া ইণ্ডোনেছিয়া ফিলিপিন আমাৰ ইণ্ডিয়া চাইনা দেন আৰব কান্ত্ৰিজবোৰ এছিয়াত আহি যায় দেন এইটো আপোনালোকে লেটিন আমেৰিকাত যিটো আমাৰ এইবোৰ কান্ট্ৰিজ আমাৰ কি হয় দে কম্প্ৰাইজ দা গ্ল'বেল এইবোৰ কান্ট্ৰিজ আমাৰ কি হয় গ্ল'বেল চাউথ বিলং কৰে বা এইবোৰ কাণ্ট্ৰিজ আমাৰ ইমান বেছি ডেভেলপ নহয় চ' গতিকে এইবিলাকক গ্ল'বেল চাউথ বুলি কয় আৰু আৰু এটা কথা যদি আপোনালোকে ভালকে মানে ফল' কৰে এইবোৰ কাণ্ট্ৰিজ কিন্তু আমি এইটো যিটো আমাৰ চাউথ আমেৰিকা এইটো চাদাৰ্ণ হেমেছফিয়াৰত আহি যায় দেন আফ্ৰিকাৰো অলপখিনি পাৰ্ট আমি দেখিছোঁ যে চাদাৰ্ণ হেমেছফিয়াৰত আহি যায় দেন অ'ছিয়ানিয়ে আমাৰ চাদাৰ্ণ হেমেছফিয়াৰত আহে আৰু এছিয়াটো তো বাৰু নাহে ইন্দোনেছিয়াৰ অলপখিনি কিছুমান আইলেণ্ডছ আহি যাব পাৰে চ' এইখিনি আমাৰ গ্ল'বেল চাউথ চ' কিছুমান চেলেঞ্জেছ যিবোৰ এই গ্ল'বেল চাউথ কাণ্ট্ৰিজবোৰ ফেচ কৰি আছে সেইবোৰ চেলেঞ্জেছ আমি এতিয়া আইডেণ্টিফাই কৰিম ছ' ফাৰ্ষ্ট ইকনমিক ইনকুৱেলিটি বিকজ ইমান বেছি ডেভলপ নহয় চ' ইকনমিক ইনকুৱেলিটি থাকিব ওৱান পাৰ্চেণ্ট হ'ব পাৰে বহুত বেছি ৰিচ আৰু বাকী নাইণ্টি নাইন পাৰ্চেণ্ট আমাৰ বহুত বেছি দুখীয়া মানুহ হয়নে ছ' ইকনমিক ইনকুৱেলিটি ইকনমিক ইনকুৱেলিটি ইন দ্য কাণ্ট্ৰি এমাং দ্য কান্ট্ৰি বিটুইন দ্য কান্তিজ অলছ' চ' অকল জাষ্ট কাণ্ট্ৰীৰ মাজত নহয় গোটেই ৰিজনৰ মাজত দেন বিটুইন দ্য বহুত বেছি কাণ্ট্ৰিজৰ মাজত হ'ব পাৰে ইন ইন দ্য গ্ল'বেল চাউথ গ্ৰুপ দেন হিউমেন ৰাইট এবিউচেছ আমি দেখিছোঁ শ্ৰীলংকাত যেনেকা কেচ হৈ আছে ম্যানমাৰত যেনেকা জোনটাই বা আমাৰ যিটো আৰ্মিয়ে আমি কব রুল কৰি আছে পাকিস্তানত যেনেকে হিউমেন রাইটস এ চলি আছে হয়নে তো এইবিলাক আমাৰ আমার হয় অফ দা দা ইস্যুস দেট দা গ্লোবাল সাউথ কান্ট্রিজ আর ফেসিং দেন এডুকেশন গ্যাপস। देन क्लैमेट चेन्ज और एनभारमेंटल तो so, डिग्रेडेशन जी ग्लोबल साउथ कान्ट्रीज बुरा ग्लोबल साउथ रिजन देखी सदार्न हेटमसफियर आसो क्लैमेट चेजर फलत की हम सी लेवल तो बाढ़ जा ग्लोबल साउथर जी रिजन आट्रीज बहुत बेसि देर वालनारेल टू क्लैमेट चेन्ज एंड इट्स एफेक्ट के क्लैमेट चेन्ज एंड एनभारमेंटल डिग्रेडेशन দেন ইকনমিক ডিপেণ্ডেঞ্চি এণ্ড ডেট আমি দেখিছোঁ শ্ৰীলংকা পাকিস্তান কেনেকৈ তেওঁলোকক ফাইনেঞ্চিয়েল ক্ৰাইচিছ ফেচ কৰিবলগা হৈছে হয়নে চ' এইখিনি আমাৰ ইকনমিক ডিপেণ্ডেঞ্চি আৰু আমি দেখিছোঁ গ্ল'বেল চাউথৰ মষ্টলি কাণ্ট্ৰিজ তেওঁলোকক কি কৰিব লগা হয় ৱৰ্ল্ড বেংকৰ পৰা আমি বহুত বেছি লোন ল'ব লগা হয় এটা টাইমত আমাৰ ইণ্ডিয়াও ল'ব লাগিছে হয়নে চ' এটা ডেটত থাকি যায় আৰু ইকনমিক এটা ডিপেণ্ডেঞ্চি থাকি যায় আমি ডেভেলপড কাণ্ট্ৰিজৰ পৰা লোন লওঁ হয়নে চ' ইকনমিক এটা ডিপেণ্ডেঞ্চি আমাৰ থাকে দেন কনফ্লিক্ট এন্ড ডিসপ্লেসমেন্ট আমাৰ মাইগ্ৰেচনৰ এটা বহুত ডাঙৰ ইশ্বু হয় আমাৰ ইনডিয়া যেটো श्रीलंकाৰ লগত যেটো তামিল মাইগ্ৰেচনৰ এটা ইশ্বু চলি আছে সো ইখনি কিছমান ইশ্বু যেন মিয়ানমাৰৰ পৰা যেতিয়া বহুত মানুহ এনেকে ৰোহিঙ্গিয়া তেওঁলোকে আহি গৈছে ইনডিয়া সো মাইগ্ৰেচনৰ ইশ্বু চলি থাকে ইনডিয়া বাংলাদেশৰ লগত ৰিলেশন্স মাইগ্ৰেচনৰ কাৰণে বেয়া হৈ আছে সো ইবোৰ ইশ্বু আমাৰ চলি থাকে দেন ট্রেড ইম্বেলান্সেস এক্সেছ টু ক্লিন ৱাটাৰ এণ্ড চেনিটেশ্যন আমি দেখিছো অলৰেডি এতিয়াও আমাৰ চলাবলগীয়া হৈছে আফটাৰ ইমান বছৰ অফ ইণ্ডিপেণ্ডেঞ্চ চ' এইখিনি লগালগ আপোনালোকে কিন্তু এছ ডি জি গ'ল যিবিলাক আছে এক্সেছ টু ক্লিন ৱাটাৰ এণ্ড চেনিটেশ্যন আপোনালোকে গম পায় নে এছ ডি জি কোনটো গ'ল হয় এছ ডি জি চিক্স পভাৰ্টি এণ্ড হাংগাৰ এছ ডি জি ওৱান এণ্ড টু চ' আপোনালোকে এইখিনি এছ ডি জিও কিন্তু লগে লগে মনত ৰাখিব এক্সেছ টু হেল্থ কেয়াৰ হেল্থ কেয়াৰ মই ইমান মনত নাই বাছ মষ্ট প্ৰবেবলি এছ ডি জি থ্ৰী হ'ব পাৰে আপোনালোকে চেক কৰিব লাগিব অলপ দেন পলিটিকেল ইনষ্টেবিলিটি এইখিনি আমি দেখিছো যিবিলাক প্ৰব্লেম ফেচ কৰিব লগা হয় ফৰ দ্য গ্ল'বেল চাউথ কান্ট্ৰিজ নেক্সট অৰ্গেনাইজেশ্যন আমি চাম গ্লোবেল চাউথত বিকজ গ্লোবেল চাউথ ইমান বেছি দে আৰ এফেক্টেড বাই দিছ প্ৰব্লেম চ' আমি দেখিছোঁ গ্লোবেল চাউথত কিছুমান গ্ৰুপিংছ এতিয়া ওলাই আহিছে যাতে এইবোৰ কাণ্ট্ৰিজ মিলি জুলি ডেভেলপ হ'ব পাৰে কোনো কাক ডমিনেট নকৰি যাতে ইকুৱেলি ডেভেলপ হ'ব পাৰে গতিকে ফাৰ্ষ্ট অৰ্গেনাইজেশ্যন যিটো আছে আমাৰ অৰ্গেনাইজেশ্যন অফ ইছলামিক কপাৰেশ্যন অৰ্গেনাইজেশ্যন অফ ইছলামিক কপাৰেচন দেন আমাৰ আছে আছিয়ান এছিয়েচন অফ চাউথ ইষ্ট এছিয়ান নেশ্যন আমি গম পাওঁ চাউথ ইষ্টৰ দহখন টেন আমাৰ নেশ্যনছ আছে ম্যানমাৰ হয় দেন থাইলেণ্ড কম্বোডিয়া ছিংগাপুৰ ইণ্ডোনেছিয়া মালয়েছিয়া ভিয়েটনাম লাও ফিলিপিনচ এণ্ড ব্ৰুনে দাৰুচিলাম আপোনালোকে নামখিনি কিন্তু মনত ৰাখিব গ্ৰুপিংছ এনেকুৱা আহি যায় আপোনালোকৰ নামবোৰ ভালকৈ মনত ৰাখিব দেন ইয়াত আফ্ৰিকান ইউনিয়ন আছে আপনার সার্ক আছে কোন আছে আমার ইন্ডিয়া আছে মালদ্বীপস নেপাল পাকিস্তান শ্রীলঙ্কা ভুটান বাংলাদেশ এন্ড আফগানিস্তান সো নাম কিন্তু আপনাদের ভালকে মনত দেন ইয়াত আমাৰ আছে ব্রিক্স যিটো রিসেট সামিট হয়ে গেছে সো এইখিনি মোস্ট নোটেবল অর্গানাইজেশন হয় অফ দিস গ্লোবাল সাউথ আমি অলপ জাষ্ট চাই ল'ম কোনবোৰ অৰ্গেনাইজেশ্যন কি হয় আফ্ৰিকান ইউনিয়ন যেনেকৈ ইয়াত কিমানটামান নেশ্যন ষ্টেটছ আছে আফ্ৰিকাৰ ফিফটি ফাইভটা নেশ্যন ষ্টেটছ আছে আৰু তেওঁলোকৰ মটিভ কি হয় বা গ'ল কি হয় টু প্ৰম'ট পলিটিকেল এণ্ড ইকনমিক ইণ্টিগ্ৰেশ্যন ৰিচেণ্টলি আমি দেখিছোঁ নাইজেৰিয়াত এটা কু হৈছে হয়নে ছ' আফ্ৰিকাত আমি দেখিছোঁ পলিটিকেল ইনষ্টেবিলিটি চলিয়ে থাকে মিলিটেৰী আহে ডেমক্ৰেটিক গভমেণ্টক টপেল কৰি দিয়ে বহুত বেছি এনেকুৱা ৰিচৰ্চৰ কাৰণে কফফ্লিক্ট হৈ থাকে গতেকে এবুর যাতে প্রবলেম সলভ কইও পারি এই দু কারণে আমাৰ আফ্রিকান ইউনিয়নটো ফর্ম কৰা হৈছিল সো কিমান মেম্বার্স 55 মেম্বার্স প্ৰিলিমছত আহি যাব 50 মেম্বার্স 52 মেম্বার্স 53 মেম্বার্স مور দন 50 মেম্বার্স অর লেছ দন 50 মেম্বার্স গতেকে এট least মেম্বার্স কিমান মেম্বার্স আছে মনত ৰাখিবো দেন ব্ৰিকছ ব্ৰিকছ অলৰেডি আমি গম পাওঁ ব্ৰিকছৰ নামখিনি চাই আমি গম পাব পাৰি মেম্বাৰচ কোন কোন হয় এণ্ড দেন দিজ আৰ এমাৰ্জিং ইকনমিক্স এমাৰ্জিং ইকনমিক্স মানে এমাৰ্জ কৰি আছে তেওঁলোকে ডেভেলপ হৈ আছে ডেভেলপিং ইকনমিছ হয় দেন আমি দেখিছোঁ চাৰ্ক চাৰ্ক আমি চবে গম পাওঁ চাৰ্কৰ আমি অলৰেডি দেখিছোঁ কিমান নেশ্যন ষ্টেটছ আছিলে চ' এইট আঠটামান নেশ্যন ষ্টেটছ আছে আৰু তাৰ মাজত ইণ্ডিয়া আছে যেনেকা পাকিস্তান আছে বাংলাদেশ শ্ৰীলংকা আপোনাৰ মেইন মেইন মেম্বাৰচ হয় নেক্সট আমি দেখিছোঁ আছিয়ান আছে আছিয়ানত আমাৰ দহটামান চাউথ ইষ্ট এছিয়ান ষ্টেটছ আছিলে তেওঁলোকে যাতে একেলগে ডেভেলপ হ'ব পাৰে মিলি বিকজ আমি আছিয়ান বহুত আমি ক'ব পাৰোঁ ষ্ট্ৰং ইকনমিজ হয় এমাৰ্জিং এতিয়া বহুত ষ্ট্ৰংকে এমাৰ্জ হৈ আছে গতিকে আছিয়ানৰ কিন্তু এইটোৱে মটিভ আছিলে যাতে ভালকৈ তেওঁলোকে ডেভেলপ হ'ব পাৰে চ' ফ'কাচিং অন পলিটিকেল এণ্ড ইকনমিক ইণ্টিগ্ৰেশ্যন ৰিজনেল ষ্টেবিলিটি এণ্ড ছ'চিয়' ইকনমিক ডেভলপমে দেখিছো অ' আই চি যিটো অৰ্গেনাইজেশ্যন অফ ইছলামিকাৰেশ্যন চ' ইট ইজ এন ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন আমি কিমানটা মান ফি চেভেন মুছলিম মেজৰিটি কান্ট্ৰিজ আছে ইয়াত ফিফটি চেভেন চ' কুৱেশ্যন আহিব পাৰে এগেইন মোৰ দেন ফিফটি ফাইভ ষ্টেট লেচ দেন ফিফটি ফাইভ ষ্টেট চ' মত ৰাখিব কিমানটা কান্ট্ৰিজ আছে চ' ফ'কাছ ক'ত আছে প্ৰমটিং কপাৰেশ্যন ইন ভেৰিয়া ফিল্ড इनकलुडिंग पलिटिकल इकोनमिक एंड सोशियल मेटारो ये इम्पर्टेन्ट नोटेबल किसानाइजेशन है देन किसान एम सी डिस्काश कर लुच अफ दलोईंगे डिस्क्राइब द्लोबल साउथ ग्लोबल साउथ बिले बुझी पा अपन जी आंट्रीज लोकेटेड इन दार्ड हेटमसफियर इकोनमिकली डेभलप्ड कान्ट्रीज कान्ट्रीज फेसिंग सोशो इकोनमिक चैलेंजेस এণ্ড হিষ্টৰিকেলি মাৰ্জিনেলাইজড কাণ্ট্ৰিজ উইথ ষ্ট্ৰং পলিটিকেল ইনফ্লুৱেঞ্চ অন দ্য গ্ল'বেল ষ্টেজ এইটো আমি গম পাওঁ ৰং হ'বই ইমান ষ্ট্ৰং পলিটিকেল ইনফ্লুৱেঞ্চটো নাই দেন ল'কেটেড ইন দ্য চাদাৰ্ণ হেমছফেয়াৰ চবটো নহয় চব চাদাৰ্ণ হেমছফেয়াৰত নহয় যেনেকৈ এছিয়ান কাণ্ট্ৰিজবোৰ হয়নে চ' এইটো আমাৰ কেঞ্চেল চ' ইকনমিকেলি ডেভেলপড কাণ্ট্ৰিজ এইটোও নহ'ব আমাৰ কোনটো ৰৈ গৈছে আমার আনসার হই যাব এটু হিস্টোরিক্যালি মার্জিনালাইজড বিকজ এবোর কান্ট্রিজ কিন্তু এটা টাইম মত বহুত বেশি কলোনিয়ালাইজেশন ফেস কৰিব লাগা হৈছিল সো আনসার ইজ আমাৰ নাম্বার সি আনসার আমাৰ নাম্বার সি নেক্সট হুইচ অফ দা ফলোইং অর্গানাইজেশনস প্রাইমারিলি ফোকাসেস অন অ্যাড্রেসিং দা ডেভেলপমেন্ট চ্যালেঞ্জেস অফ কান্ট্রিজ ইন দা গ্লোবাল সাউথ আমাৰ ইয়াত আছে কিছুমান অপশনস আইএমএফ ইন্টারন্যাশনাল মনিটারি ফান্ড वर्ल्ड ट्रेड अर्गेनजेशन नम्बर सी यूनटेड नेशंस एडुकेशनल साइंटिफिक एंड कल्चारल अर्गेनजेशन जी यूएनएसको देन यूनिटेड नेशंस डेवलपमेंट प्रोग्राम ओके सो आई एम एफ आई एम एफ हमने आई एम एफ क्या लोन दिए आई एम एफ लोन दिए बट कू दिगनेटरिजार कान्ट्रीज सो आई एम एफ कि नहब ডেভেলপমেণ্ট অফ কাণ্ট্ৰিজ ইন দ্য গ্ল'বেল চাউথ গ্লোবেল চাউথৰ গোটেইখিনি কাণ্ট্ৰিজৰ কথা কৈছে চ' আই এম এফ কিন্তু নহ'ব বিকজ ইট গিভছ ল'নলি টু দ্য চিগনেটাৰীজ অফ দ্য মেম্বাৰ কাণ্ট্ৰিজ চ' আই এম এফ ৰং ডাব্লিউ টি অ'টো নহ'বই বিকজ এইটো এটা ট্ৰেড ৰেগুলেট কৰিব কাৰণে এইটো এটা ৱাট ডগ হয় বা অৰ্গেনাইজেশ্যন হয় চ' এইটো আমি কেঞ্চেল আউট হৈ গৈছে ইউ এন এছ ক নহবই এইটো আমি লজিকেলি কেনচেল কৰিব পাৰিছোঁ চ' আমাৰ আনচাৰটো কি হৈ যাব ইউ এন ডি পি ইউনাইটেড নেশ্যন ডেভেলপমেণ্ট প্ৰগ্ৰাম कन्सेप्ट ग्लोबल साउथ किसपन्सर भ्लोबल साउथेप्टिशे अपने कोल्ड वार एंड द डिविशन अब दर्ल्ड इन टू वेस्टर्ण एंड इस्टर्ण ब्लस द रईज ग्लोबल सूपर पावर इनफ्लुए इंटरनेशनल द ग्लोबल इकोनमिक रिसेशन ऑफ़ द नाइनटीन सेवेंटीज द नीड फॉर क्लाइमेट चेंज मिटिगेशन स्ट्रेटेजिज कैंसल आउट करूँ फार्ष्ट एक अटोमेटिकली कैंसल आउट हम क्लाइमेट चेंज अक क्लाइमेट चेजर कारण तो न देन ग्लोबल इकोनमिक रिसेशन कारणियसलि ना कैन्सल आउट हो गल দেন দ্য ৰাইজ অফ গ্ল'বেল চুপাৰ পাৱাৰ এনেকুৱাটো নহয় যে গ্ল'বেল চুপাৰ পাৱাৰছ আৰু গ্ল'বেল চুপাৰ পাৱাৰ টাৰ্ম এম্বিগিয়েছ হয় মানে চেঞ্জ হৈ থাকে এটা টাইমত যেনেকুৱা ৱেষ্টাৰ্ণ কাণ্ট্ৰিজ আমি ক'ব পাৰোঁ ইউ এছ এ যিটো আমাৰ ইউ এছ এটা বহুত বেছি ষ্ট্ৰং আছিলে তাৰ আগতো আমাৰ ব্ৰিটেইন যিটো আছিলে ইউ কে বহুত বেছি ষ্ট্ৰং আছিলে চ' আমি ক'ব নোৱাৰি যে এটা টাইমত জাষ্ট এটাই কাণ্ট্ৰি বা এটা ৰিজনে বহুত বেছি চুপাৰ পাৱাৰ হৈ আছে এইটো কনচেপ্টটো আছে প্লাছ আমাৰ যেনেকৈ হেজিম হৈ আছে বা

ক'ল্ড ৱাৰ আমি দেখিছোঁ অলৰেডি কল্ড ৱাৰ তেতিয়া চলি আছিলে মিড টুৱেণ্টিএট চেঞ্চীৰি হয়নে মিড টুৱেণ্টিএট চেঞ্চিত গ্ল'বেল চাউথ কনচেপ্টটো আহিছিলে চ' আনচাৰ ইজ নাম্বাৰ এ এ নাম্বাৰ আনচাৰ নেক্সট ৱাট টাৰ্ম ইজ অফ ইট ইউজ টু ডেছক্ৰাইব দা ৰিলেশ্যনশ্বিপ বিটুইন দ্য গ্ল'বেল চাউথ এণ্ড দ্য গ্ল'বেল নৰ্থ হাইলাইটিং ইকনমিক এণ্ড পাৱাৰ ইম্বেলেঞ্চ হ'বনে বিকজ পাৱাৰ এণ্ড ইকনমিক ইম্বেলেঞ্চ হ'বই এইটো একদম ডেভেলপ্ড হয় আৰু এইবিলাক এতিয়াও লিজ ডেভেলপিং কাণ্ট্ৰিজ হয় ডেভেলপিং এমাৰ্জিং ইকনমিজ হয় চ' কোনটো আমি টাৰ্ম ইউজ কৰোঁ নৰ্থ চাউথ ডিভাইড চাউথ চাউথ ক'পাৰেচন গ্ল'বেল পাৰ্টনাৰশ্বিপ ইষ্ট ৱেষ্ট এক্সিছ অ'কে ফাৰ্ষ্ট ইষ্ট ৱেষ্ট এক্সিছটো এইটো নহ'ব এইটো আমাৰ ৱৰ্ল্ড ৱাৰৰ টাইমত ইউজ কৰা হৈছিলে টাৰ্মটো গ্ল'বেল পাৰ্টনাৰশ্বিপো নহ'ব পাৰ্টনাৰশ্বিপটো নাই চাউথ চাউথ কপাৰেচন নহ'ব ছাউথ চাউথ কপাৰেচন কেতিয়া হ'ব যেতিয়া গ্ল'বেল চাউথৰ আণ্ডাৰত যেতিয়া যোনবোৰ কাণ্ট্ৰিজ বা আছে গ্ৰুপিংছ আছে সেইখিনি যদি মিলি আহি যদি একেলগে কাম কৰে ফৰ এক্সাম্পল অ' আই চি আৰু আফ্ৰিকান ইউনিয়নে একেলগে কাম কৰি আছে সেইটো চাউথ চাউথৰ এক্সাম্পল হ'ব ব্ৰিক্স আৰু আছিয়ান মিলিজুলি কাম কৰি আছে সেইটো ছাউথ চাউথ কপাৰেচন হ'ব চ' এইটো কিন্তু আমাৰ চাউথ চাউথ কপাৰেচনত নহ'ব চ' এইটো কেনচেল হৈ গ'ল আমাৰ আনচাৰটো কি ৰৈ গ'ল ফৰাম হয় যোনে ডিচকাছ কৰে গ্লোবেল চাউথৰ যিবোৰ চেলেঞ্জেছ আছে সেইবোৰ ডিচকাছ কৰা কোনটো আমাৰ ফ'ৰাম হয় জি চেভেন চাবিট নহব বিকজ ৱাই জি ছেভেন চামেট আমি গম পাওঁ অকল ডেভলপ্ড কাণ্ট্ৰিজ যিবোৰ আছে যিকেইটা সেইটো ছেভেনটামান ষ্টেটছৰ গ্ৰুপিংছ হয় চ' আৰু ছেভেনটি ওৱান ডেভেলপড কাণ্ট্ৰিজৰ গ্ৰুপিংছ হয় চ' জি ছেভেন কাণ্ট্ৰিজটো নহ'বই ইউৰোপীয়ান ইউনিয়ন অভিয়াছলি নহ'ব এইটো আমাৰ এইটোও কেনচেল হৈ গ'ল দেন চাৰ্ক চাৰ্ক আমাৰ এটা হ'ব পাৰে আমি ভাবিব পাৰো বাট চাৰ্কত কিমান মেম্বাৰ্চ আছে অনলি এইট গোটেইখিনি গ্ল'বেল চাউথৰ মেম্বাৰ্চ নাই অনলি এইট মেম্বাৰ চ' এইটো আমাৰ কি হৈ যাব কেনচেল হৈ যাব আমাৰ আনচাৰটো কি হ'ব ইউনাইটেড নেশ্যন জেনেৰেল এচেম্বলি চ' অলপ কনফিউজিং হ'ব পাৰে আপোনালোকে ভাবিব পাৰে চাৰ্ক বাট চাৰ্ক অনলি গ্লোবেল চাউথৰ অ'নলি আঠটা মানহে स्टेट्स नेशंस नेशन्स असे गुटेखिनी ग्लोबल साउथ मेंबर्स नाही so, so, सो यूनाइटेड नेशंस जनरल असेंबली तही कॉमन चैलेंजेस वर डिस्कस करा हाय सो आंसर इज नंबर बी आंसर नंबर बी आज ये कारणे यालेके हमरी सो थैंक यू